হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ চব হেল্ডি আছে, ফিট আছে। মই আহিছোঁ আপোনালোকৰ আগত এই ভিডিঅ'টো লৈ। ইয়াত গোটেইখিনি ডিটেইলছত মই কৈ দিম কি কি কিনিব লাগে, কি নালাগিব, টাইম আহি গৈছে, ক'ৰ পৰা কিনিব লাগিব, টেনশ্যন নল'ব, একদম ষ্ট্ৰেছ ফ্ৰী থাকক, এংজাইটি ষ্ট্ৰেছ দূৰত ৰাখক। মই আছোঁ নহয়, কৈ আছোঁ আপোনালোকৰ আগত। চাওক, আগৰ দিনৰ মানুহে কয় একদম যেতিয়া বেবি জন্ম হয় তেতিয়াহে কিনিব লাগে। কিন্তু এটা কথা কওক, দোকানৰ পৰা আনি ডাইৰেক্ট কাপোৰ পিন্ধোৱাটো হাইজেনিক হয় জানো? ঠিক আছে, আগৰ দিনৰ আমাৰ আইতাল হওক, আইতাহঁতে এনেকৈ কৈছিলে, কিন্তু এতিয়া প্ৰেজেণ্ট যোনটো চিচুৱেশ্যন সেইটো চাই মেলি মানে এইটো এপ্লিকেবলে নহয় যে আনি দোকানৰ পৰা ডাইৰেক্ট কিনি আনি পিন্ধোৱাটো কেতিয়াও পচিবলে নহয়। নোধোৱাকৈ একো বস্তু ষ্টেৰিলাইজ নকৰাকৈ ইউজ কেতিয়াও নকৰিব বেবীক, একদম নকৰিবই। তো মই কেইটামান বস্তু লিষ্ট ধুনীয়াকৈ দি দিম, মোৰ ডেছক্ৰিপশ্যন বক্সতো মই লিখি দি দিম যে হস্পিটেল বেগত কি কি ইম্পৰ্টেণ্ট বস্তু বেবীৰ কাৰণে আৰু মাৰ কাৰণে দৰকাৰ হ'ব, একদম মানে জন্ম লগালগ দৰকাৰ হ'ব। তো আপোনালোকে কাৰো কাৰণে ৰখিব নালাগে, চব অনলাইন আহি যাব। মই ধুনীয়াকৈ একদম লিংক হিচাপে দি দিম, মই কৈও দিছোঁ লগতে এতিয়া কি কি দৰকাৰ হ'ব। চ' মই কাউণ্টিং নালাগে, মই 1, 2, 3 এনেকৈ কৈ গৈ আছোঁ। ফাৰ্ষ্টত যোনটো ইম্পৰ্টেণ্ট হৈছে ফ্লাইলিন কাপোৰ, ফ্লাইলিন ক্লথ, বুজি পাইছেনে ফ্লাইলিন? চ' দোকানত এতিয়া ক'ৰবাত ক'ৰবাত খুলিছে সেনেকুৱা 2-3 মিটাৰ কাপোৰ দৰকাৰ হ'ব। কাৰণ যেতিয়া বেবী জন্ম হ'ব প্ৰথমতে হস্পিটেলৰ কাপোৰ দিয়ে মেৰাই মেলি বেবীক লৈ আহে, লৈ অহা লগালগ মানে তাৰপৰা খোজে আপোনালোকে কি আনিছে দিয়ক কাপোৰ, তেতিয়া কি মানে ৰখি থাকিব নেকি, ব্লেংক হ কি হ'ব, এতিয়া কি পিন্ধাম? চ' ফ্লাইলিন বেষ্ট হৈছে, ফ্লাইলিন বহুত চফ্ট হয় সেই কাপোৰটো। ফ্লাইলিন কাপোৰ আপোনালোকে কিনি আনি 3 মিটাৰ্ছ, বেলেগ বেলেগ ডিজাইনৰ থাকে 1-1 মিটাৰ কৰি, সেইটো ধুই মেলি ডেটল পানী দিও অকণমান দিব পাৰে। আৰু আজিকালি ডিটাৰ্জেণ্ট পায়, বেবী ডিটাৰ্জেণ্ট, লাভ লেপৰ থাকে, মিমিৰো থাকে, সেইটো দি ধুলে বেলেগকৈ ডেটল দি দিব ধুব নালাগে। চ' ভালকৈ ষ্টেৰিলাইজ কৰি কাপোৰ, আৰু প্লাছ বেবী কাপোৰ পাৰিলে ইস্ত্ৰি প্ৰেছ কৰিহে ইউজ কৰিব। চ' সেইটো ফাৰ্ষ্ট হৈছে ফ্লাইলিন কাপোৰ, সেইটো ৰাখিব, সেইটো লাগিবই, মাষ্ট। তো সেইটো লৈ ধুই মেলি ষ্টেৰিলাইজ কৰি সেনেকৈ বেগত ফাৰ্ষ্ট থিং সেইটো ভৰাব। ছেকেণ্ড হৈছে, বহুত হস্পিটেলত মোৰ টাইমত কৈছিলে আপোনালোকে কাপোৰ কিবা আনিছে নেকি বেবীক পিন্ধাবলৈ, তো মই পাৰ্চেজ কিন্তু মই নিজে কৰিছিলোঁ, চব অনলাইন পৰা কৰিছিলোঁ। ফাৰ্ষ্টক্ৰাই শুনিছে চাগে, ফাৰ্ষ্টক্ৰাই.com, ফ্লিপকাৰ্ট সেনেকৈ মিলাই মেলি লৈছিলোঁ, বেছিভাগ ফাৰ্ষ্টক্ৰাইৰ পৰা লৈছিলোঁ। ছেকেণ্ড হৈছে সৰু সৰু এনেকুৱা গাঁঠি লগা, চেইন ছিষ্টেম নহয় কিন্তু দেই, ফ্ৰণ্ট যোনটো ফলা থাকে সেনেকুৱা 0 চাইজ পায়, কাৰণ পেণ্টটোতো নালাগে, অনলি টপ টাইপ। তাই মইতো এতিয়া আগতে কিনি থৈছিলোঁ, মোৰ যাতে 8 মান চলি আছিলে তেতিয়া, মই এইবিলাক চব ৰেডি কৰি থৈছিলোঁ চিচুৱেশ্যন চাই মেলি, তো নিজে ৰেডি হৈ থকাই ভাল। তো সেনেকৈ ছেট পায় 3টাৰ ছেট, মই মানে তেতিয়া প্ৰথমৰ কাৰণে সেনেকৈ 3টা ছেট লৈ আহিছিলোঁ, অনলাইন অৰ্ডাৰ দিছিলোঁ, 0 চাইজ, 0 কোম্পানীৰো পায়, বেলেগ বেলেগ কোম্পানী আছে। 0টোৱে মই কিনিছিলোঁ, মই ভাল পাওঁ, চিম্পলি বুলি আছে, কিউকাম্বাৰ আছে, তো সেনেকৈ আপুনি কিনি থ'ব পাৰে 3টা ছেট, 3টা লৈ থ'ব পাৰে। এগেইন আকৌ ভালকৈ ধুই প্ৰেছ কৰি ৰাখিব। শ্বৰ্ট হাতৰো পায়, লঙো পায়, মই চাকে মই লং কিনিছিলোঁ, তো সেনেকৈ কিনি থ'ব পাৰে। ধুনীয়া ধুনীয়া কালাৰ্ছ, হোৱাইট হোৱাইট সৰু সৰু ডিজাইন থকা, টেডিবেৰ থকা, সেনেকুৱা ফুল চুল থকা, তো মই মানে এনেকুৱা ডিজাইন চিলেক্ট কৰিছিলোঁ, ল'ৰা নে ছোৱালীটো গম নাপাওঁ, তো এনেকুৱা মানে দুজনে যোনে যিয়ে হয় আৰু, ল'ৰা হওক বা ছোৱালী হওক পিন্ধাব পাৰি। তো সেনেকৈ ছেকেণ্ড সেইটো বেবী টপ। থাৰ্ড হৈছে বেবী ডাইপাৰ, হস্পিটেলৰ পৰা খোজে দৰকাৰ হয়। মই ইউজ কৰিছিলোঁ হাগিজৰ টেপড ডাইপাৰ্ছ, নিউবৰ্ণ টেপড, হাগিজৰ নিউবৰ্ণ টেপড, মানে দুইফালৰ পৰা টেপ, এটা থাকে পেণ্ট ষ্টাইল থাকে। তো মোৰ ফ্ৰেণ্ড এজনীয়ে ক'লে যে পেণ্ট ষ্টাইলটো অকণমান কষ্ট পায়, তো এটা ডাইৰ পৰা ডাইৰেক্ট টেপ লগাই দিব পাৰি, মানে এনেকৈ থাকে, এনেকৈ পটককৈ খোলা
পিন্ধোৱা বহুত ইজি হয়। সো হেতু এটা পেকেট হেতু আনি থব মাস্ট, হেতু লাগে, বুঝিলে? তিনটা আইটেম হল। চারি নম্বরটো হৈছে বেবি নাপিজ, কাপোৰৰ থাকে লাংগটি বুলি কয় যে, সো হেনেকে তিনটা, ইউ শেপৰো পাই, ভি শেপৰ পাই, ইউ শেপটো বেছি ভাল হয়, মিউজলিন ক্লোথ, মিউজলিন ক্লোথ এনেকে, মই লিংকটো দি দিম তলত, ফার্স্ট ক্রাই, মই ফার্স্ট ক্রাই পা কিনিছিলোঁ, ফার্স্ট মই দশটা, পাঁচটা নে দশটা কিনিছিলোঁ, সেইটো বহুত সফট হয়, মই পুরা ধুই ধাই হেৰি কৰি স্টেৰিলাইজ কৰি প্ৰেছ কৰি ৰাখিছিলোঁ। সো সেইটো বেবি ডাইপার নহয়, এইটো নেপি, নেপি বুলি কয়, সেইটো লাগিব পাঁচটা বা দশটা এনেকুৱা ছেট হিচাপে আহে, সেইটো লৈ থব পাৰে, চাৰি নম্বৰ আইটেম। পাঁচ নম্বৰ হৈছে এটা ৰেপাৰ, ব্লেংকেট টাইপ যে ৰেপাৰ থাকে, অকণমান পাতলো থাকে, মোটা থাকে, এনেকুৱা হুডেড থাকে, তো সেইটো এটা ল'ব পাৰে, সেইটো ছেট হিচাপে আহে দুটা বা এটা, সেনেকুৱা সেইটো দৰকাৰ হয় কেতিয়াবা, চ' ঠাণ্ডা দিনত হ'লেতো বহুত দৰকাৰ, কাৰণ বেবীক কেৰি কৰিবলৈ বহুত সুবিধা হয়। চ' একে সেইটো এটা পটককৈ, মই যোনটো কিনিছিলোঁ কিন্তু ৱাশ্বেবল পটককৈ ধুই মানে পটককৈ শুকাই গ'ল, চ' মই সেইটোও ধুই দিছিলোঁ, সেনেকুৱা এটা লৈছিলোঁ মই। চ' বেবী সেইটো ৰেপাৰ, ব্লেংকেট বা ৰেপাৰ সেনেকুৱা, সেই ব্লেংকেটো ক'ব পাৰে বা ৰেপাৰো ক'ব পাৰে, হুডেড, বুজি পাইছে নহয়? চ' সেইটো এটা সেইটো লাগিব। নেক্সট হৈছে বেবী টাৱেল, হুডেড থাকে, সেইটো ছেট হিচাপেও আহে, ছিংগলো আহে, হুডেড হিচাপে হুড থাকে, বেবী টাৱেল লাইট লাইট কালাৰ্ছৰ জেনেৰেলি, আৰু মোক কৈছিলে যে য়েল্ল' ইউজ নকৰিব, হস্পিটেলৰ পৰাও কৈছিলে, বহুত মানুহে কৈছিলে যে য়েল্ল'টো একদম গাঢ়া য়েল্ল', চ' মই বেছিভাগ হোৱাইটতে গৈছিলোঁ, মানে হোৱাইট বা পিংক সেনেকুৱা কালাৰ ভালো লাগে, আৰু লাকিলি মোৰ ছোৱালী হ'লতো পিংক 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 পিংক, চ' সেনেকুৱা মই লৈছিলোঁ। চ' আৰু নেক্সট আইটেমটো হৈছে আজিকালি ওলাইছে যোনটো টয়লেট এবজৰ্ব কৰি লয়, নেক্সট হৈছে বেড প্ৰটেক্টৰ বুলি কয়, আজিকালি নতুন ওলাইছে, বহুত ভাল হয় বেড প্ৰটেক্টৰ, সেইটো যেতিয়া প্ৰথম জন্মত বেবী অকণমান অকণমান চুচু কৰিব, সেইটো পটককৈ এবজৰ্ব কৰি লয়, সেই ভিজি থাকিব নিদিয়ে, তো বেড প্ৰটেক্টৰ দুটা লৈ ল'ব পাৰে, আৰু সেইটো সব ডেছক্ৰিপশ্যন বক্সত পাব দেই। নেক্সট হৈছে বেবী ৱেট ৱাইপছ, পটি চটি কৰিলে অকণমান অকণমান কৰিব যে ৱেট ৱাইপছটো, কাৰণ বাৰে বাৰে আপুনি ধৰিলে হস্পিটেল তিনি চাৰিদিন থাকিবই লাগিব, পটককৈ গৰম পানী বাৰে বাৰে কেইদিনমান কৰিব, তো ৱেট ৱাইপছটো ছেফ হয়, হাইজেনিক হয়, ৱেট ৱাইপছ এটা পেকেট লৈ থ'ব পাৰে, বেগত ভৰাবই। তো এইখিনি যোনখিনি ক'লোঁ, মই ভাবোঁ বেবীৰ কাৰণে এইখিনি এনাফ, আৰু এট প্ৰেজেণ্ট মানে তেতিয়াৰ কাৰণে বেলেগ একো নালাগে, কাৰণ ছিটুৱেশ্যনছ আকৌ যদি কিবা এক্সট্ৰা দৰকাৰ হয় হস্পিটেলৰ পৰা ক'বই, কিবা যদি আৰু বেলেগ দৰকাৰ হয়। আৰু আৰু এটা বস্তু মই মায়ে আনিছিলে মোৰ কাৰণে, বেবীক এই তলত পাৰি থ'ব কাৰণে, বেবীক যেতিয়া হোৱাই থ'ব, মোৰ আইতাৰ পুৰণা যে কটন শাড়ী বা কটন চাদৰ, এইবিলাক বহুত ছফ্ট হৈ যায় ইউজ কৰোঁতে কৰোঁতে, ধুওঁতে ধুওঁতে ধুওঁতে, মাৰ নিদিয়া মানে, তো সেই কাপোৰ দি কেঠা বুলি কয়, সেইটো জাপ কৰি ওৱান মিটাৰ হোৱাকৈ সেনেকৈ চিলাই ল'বও পাৰে, সেইটো বেবীক মানে হোৱাই থ'লে, তলত পাৰি থ'লে বহুত আৰাম, মানে বহুত ছফ্ট হয় যে, সেইবিলাক ধুওঁতেই ধোৱা ধুই কৰিবৰ কাৰণে বহুত ইজি হয়, পটককৈ শুকাই যায়, তো সেইটো ইউজ কৰিব পাৰে। এনেই ধৰিলে অনলাইন যদি সেনেকুৱা সেনেকুৱা কাপোৰটো নাপায়, বাট মিউজলিন, মিউজলিন ক্লথ বুলি কয়, সেইটো ইউজ কৰিব পাৰে, বা ধুতি কাপোৰ সেনেকুৱা দিও ৰাখি থ'ব পাৰে। তো এইকেইটা কিছুমান বেছিক বস্তু বেবীৰ কাৰণে, আৰু তাতছে বেছি মই ভাবোঁ সেনেকুৱা আৰু এক্সট্ৰা একো নালাগে পটককৈ। নেক্সট আহিলে মাৰ কাৰণে কি কি দৰকাৰ হ'ব, ফাৰ্ষ্ট আছে নাইটি দৰকাৰ হ'ব, যোনটো ফলা ফিডিং কৰিব লাগিব, যোনটো মাজেৰে যোনটো ফলা থাকে নাইটি, সেয়া নাইটি পেক কৰিব, দুটাটো দুই তিনিটা লাগিবই, অকণ লাইট, বহুতে ভাবিছে বগা, মই কওঁ যে নট বগা, অকণমান কালাৰ, অকণমান ডাৰ্ক কালাৰ ল'লে ভাল হয়, পিছত গম পাব কেলে অকণমান ব্লিডিং চিডিং হয়, তো মানে এনেই বগা ইউজ নকৰাই ভাল,
অকণমান এটা কালারফুল হলে ভাল হয়। নেক্সট হৈছে বাকিটো ধৰিলে পাৰ্সনেল বস্তু, এনেকৈ টুথব্ৰাছ টুথপেষ্ট এইবিলাক ক্ৰীম ফণী সেইবিলাক ভৰাবই, পেটিকোট ল'ব, তাৰপিছত টৱেল লাগিব, বহুত টৱেল ল'ব। আৰু এটা বস্তু যোনটো ইম্পৰ্টেণ্ট হয় সেইটো হৈছে চেনিটেৰী নেপকিনছ। হস্পিটেলৰ পৰা দিয়ে, মানে লগালগ কৈছে আপুনি এইটো কিনি আনক, তো বেটাৰ যদি আপোনালোকে আগতে লৈ মেলি বেগত ভৰাই থৈ দিয়ে, তো খোজা লগালগ সেইটো খুজিবই, মানে লা দৰকাৰ হ'বই হ'বই হ'বই। চ' লৈ থোৱাই ভাল, আগভাগে ভৰাই থোৱাই ভাল, সেইটো এট মোমেণ্ট লগালগ কিনিব পাৰি, তো ইমান কেলৈ টেনশ্যন লোৱা, ইমানখিনি বজাৰ কৰিছেই যিহেতু, ভৰাই থৈ দিওঁ বেগত। তো কেয়াৰ ফ্ৰী জেনেৰেলি ইউজ কৰিব দিয়ে, সেইটো ভাল হয়, সুবিধা হয়। তো বেলেগ ইউজ নকৰি কেয়াৰ ফ্ৰী বুলি কয় সেইটো ল'ব। তো মই যোনখিনি ক'লোঁ এতিয়া বেবী আৰু মাৰ কাৰণে, তো প্ৰথম ফাৰ্ষ্ট সেইখিনি ল'লেই হৈ যাব, পিছততো আৰু কিবাকিবি এনেকৈ হেৰি উঠেই, সেইটো আশা কৰিব নালাগে, বাট ষ্টিল হয় সেই যোনটো ফেক্ট সেইটো কৈছোঁ। এইখিনি ল'লেই হৈ যাব, আৰু ইয়াৰে যোনখিনি ফাৰ্ষ্ট ক্ৰাইতে পাই যাব বেবীৰ কাৰণে, যোনখিনি মই লিংকটো দি দিম, মই চব তাৰপৰা কিনিছিলোঁ, আৰু একো মিছ হোৱা নাই, এইখিনি কিনিছিলোঁ মই। আৰু ধৰিলে দেখিবলৈতো চব কিনিবলৈ মন যায়, এইটো কিনো এইটো কিনো, মই মানে মাক মাক চোৱা এইটো চোৱা, আৰু মোৰ ভাইটিয়েতো হেৰি লাগিব নেকি, ঝুলনা লাগিব নেকি, প্ৰেম লাগিব নেকি, মই চব প্ৰেমত কেঁচুৱা পানী কেঁচুৱা প্ৰেমত কি কৰিব, চ' এইবিলাক মই চব পিছত হ'ব, মানে চব ইমান এক্সাইট হৈছে, এইটো কিনিব ভাইটি মানে এইটো কিনিবা নেকি, সেইটো লাগিব নেকি, মই চব নেলাগে এইখিনি আগতে, মানে এইখিনি চব ভাইটিয়ে কিনি দিছিলে, চব ছিলেকশ্যনটো মই কৰিছিলোঁ। তো এইখিনিয়ে ইম্পৰ্টেণ্ট হয়, এইখিনি একদম মই লিষ্ট এনেকৈ দি দিম, এনেকৈ আপুনি ভৰাই ল'ব, এইখিনিয়ে দৰকাৰ হয় হস্পিটেলত, আৰু বাকীটো আৰু মেডিচিন থাকিব, সেইখিনি সেইখিনি হস্পিটেল ফালৰ পৰাই দিবই। চ' প্ৰেগনেঞ্চিত চাওকচোন কিমানটা ধুনীয়া ফেচ, আৰু চিটুৱেশ্যনে কি কৰি পেলাইছে, কিমান মানুহক টেনশ্যনত পেলাই দিছে, কিন্তু টেনশ্যন নল'ব, এনজয় কৰক লাইফটো, এনজয় কৰক নিজৰ প্ৰেগনেঞ্চিটো। মই মোৰ আগৰ ভিডিঅ'টোত মই কিছুমান টিপছ শ্বেয়াৰ কৰিছোঁ, আই হোপ বহুত ফ'ল' কৰিছে, চাগে ফ'ল' কৰিছে, যদি মানে আপোনাৰ লাইফত যদি মোৰ কথাখিনিয়ে কিবা এটা চেঞ্জ আনিছে, তো প্লিজ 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 মোৰ চেনেলটো লাইক কৰিব, মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আনৰ লগত, ছাবস্ক্ৰাইব কৰিব, যাতে আৰু যদি কোনোবা প্ৰেগনেণ্ট হৈ আছে মোৰ এইখিনি ভিডিঅ'টো চাই মেলি তেওঁলোকৰো হেল্প হওক, কাৰণ এনেকুৱা চিটুৱেশ্যন আমি আনক হেল্প কৰিব লাগে, কাৰণ মই নিজে যিহেতু পাৰ কৰি আহিছোঁ, তো মই মানে ভালকৈ বুজি পাওঁ, এনেকুৱা নহয় যে মই এইটো জাষ্ট এই ভাবি ভাবি কৈছোঁ, মই নিজে যিহেতু এইটো পাৰ কৰি আহিছোঁ, মই খুব ভালকৈ বুজি পাওঁ এজনী ছোৱালীৰ কাৰণে মানে প্ৰেগনেঞ্চিটো কি হয়। চ' সেইখিনিয়ে আছিলে ক'বলৈ, তো আশা কৰোঁ আপোনালোকে নিজৰে বহুত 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 কেয়াৰ লৈছে, ভালকৈ খাব, হেপী হৈ থাকিব, মনটো একদম খুলি ফ্ৰেছ, বতাহ খাওক, বতাহ বতাহ, কিবা যদি মানে কেতিয়াবা পুতুকে যদি মনটো বেয়া লাগে ন, বাহিৰত বহি একদম নিশ্চিন্ত মানে কিবা মানে গান চান শুনিবচোন ভাল লাগে, তো সেনেকৈ কৰক, মোৰ আগৰ ভিডিঅ'টো এইকেইটা ফ'ল' কৰক, এতিয়া যোনখিনি সেই লিষ্টখিনি দিম সেইখিনি আৰামছে বহি বহি ছাবস্ক্ৰাইব অৰ্ডাৰ কৰক, আৰু ষ্টেৰিলাইজ কৰি থওক, ভাল খাওক, ভাল শুনক, ভাল কথা কওক, চাব নিশ্চয় বহুত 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 ভাল হ'ব, আৰু যোন যোন প্ৰেগনেণ্ট আছে হ'বলগীয়া হৈছে, মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিলে, অল দি বেষ্ট, আপোনালোকে ল'ৰা হ'বনে ছোৱালী হ'ব ডেট ডাজেণ্ট মেটাৰ, আপোনালোকে সেইটোৱে প্ৰে কৰিব, সকলোৱে চবেই প্ৰে কৰিব, ঘৰৰ চবৰ কিবা প্ৰে কৰিব যেন হেল্ডি হয়, সেইটো মেটাৰ, সেইটো বেছি বেছি বেছিকৈ মেটাৰ কৰে। চ' আজিলৈ মই ইয়াতে এৰিছোঁ, মই আকৌ নেক্সট আৰু এটা মই আকৌ নেক্সট কিবা ইণ্টাৰেষ্টিং টপিক লৈ আহিম। মোৰ বেছি চবটো মটিভেশ্যন এইটো কেলৈ মই বনাইছোঁ, কাৰণ এইটো বহুতৰ কাৰণে ভাবিছে এইটো কি বনাইছে, কিন্তু এজন প্ৰেগনেণ্ট লেডিয়ে বুজি পাব এইটো এই ভিডিঅ'টো কি মিন কৰে। চ' শ্বেয়াৰ কৰিব, আজিলৈ এৰিছোঁ মই ইয়াতে, দেন বাই বাই, টাটা।